গুৰু মোৰ শংকৰ, জয় গুৰু শংকৰ সৰ্বগুণা কৰ যা কেৰি নাহিকে উপাম তৌহাৰি চৰণকো ৰেণুহত কৌতি বাৰেকো কৰ সুপ্ৰণাম, বাৰেকো কৰ সুপ্ৰণাম। হে শংকৰ গুৰু, তুমিতো জগতৰে গুৰু, সকলো গুণৰ তুমি আইছলা ফাখৰে, সমস্তখিনি দি আমাক তুমি গুচি গেলা, তথাপিতো দেখোন আমাৰ সমাজখন কিবা জিও নহান হ'ল। হে জগত গুৰু, তুমি পুনৰ জনম লহা একবাৰ আমাৰ অসমত। আমাৰ মানুহগিলাৰনো কি হৈছে, চব দেখোন নিজক লৈয়ে ব্যস্ত। আপোন আজি পৰ সবাত হৈছে আৰু পৰেহে আপোন। তুমি একবাৰ আহা গুৰু, মানুহ মাখাক দেখা তোমাৰ সেই অসীম বাহুৰ বল। তুমি যি ভৰ বাইৰখাত লুইত খাত্ৰী পাৰ হৈছিলা ভাদ মাহত, মস্ত সাৰগৰুটো যি বাগৰে দিছিলা শিঙত ধৰি। আজিৰ মানুহৰ মই বৰ স্বভাৱ, নিজেই সৰ্বজান্তা, কাৰো কথা কোনেও নুশুনে, কাকো কোনেও নাম নে, কাকো একো বুজাবা নৰি। তুমি দেখে দেহিচোন তান্থক, তুমি কি নাইছলা। কবিতা লেখলা তুমি আকাৰ ইকাৰ নহকে, কৰতল কমল কমল দল নয়ন, ভৱদৱ দহন গহন বন শয়ন, নপৰ নপৰ পৰ শতৰত গময়, সভয় মভয় মমহৰ সততয়। যিটো পঢ়ি গুৰুই কলা তৈ ললন নাই সুদা ব্যঞ্জনৰ এনে স্বাদ, তেল নিমখ নহকে আঞ্জাৰ সোৱাদ দিলা। গুৰুই নিজেই বুল্লাক তোমাক দেৱ শংকৰ দেৱ। হে গুৰু, আমি অতি মূৰ্খমতি, নাজানো ভকতি। তুমিনো ক'ত নাই, গীতত পদত ঘোষাত নাটকত তুমি দেখোন চবতে বিৰাজমান। তুমি কি দেনাইছলা আমাক, ধন্য ধন্য কলিকাল, ধন্য নৰতনু ভাল, ধন্য ধন্য ভাৰত বৰি। সঁচাই হা গুৰু, ধন্য কৈছিলা তুমি আহি আমাৰ জনমভূমি। মহাত্মাই সপোনহে দেখছিল ৰামৰাজ্য পাতাৰ। বাপুই নিজেই কৈছিল তুমি বোলে 500 বছৰ আগতে পাতি থৈ গৈছিলা ৰামৰাজ্য আমাৰ এই অসম দেশত। তুমি আহি একবাৰ চাই যচোন, তুমি পাতি থৈ যোৱা সেই সমাজখন আজি আৰু নাই। চাৰিওফালে কেৱল অন্যায় অবিচাৰ, তোমাৰে নাম লৈ কতৈ ভাগ ভাগ কৰিবা উচি আজি আমাৰ সমাজখন। অসমীয়াই ৰক্ষ বুলি ভাবি কৈ থাপাইছিলা তুমি নামৰ, তাকো চচিতা কৰা মানুহ আজি নাই। টচ নচ কৰিবা ধৰিছি বাহিৰৰ সতৰু আহি, নাম আছে ঢালি ভৰি ভকত আছে বহি, নলয় হৰিনাম মায়াই আছে বেঢ়ি। সেই কাৰণেতো মাইছো আহাচোন গুৰু, ভাঙি যাবা ধৰা আমাৰ সমাজখন, পাৰো যদি এক কৰাহি, তুমিহে বুজাবা পাৰিবা গুৰু। কুকুৰ শ্ৰীকাল গৰ্দভৰ আত্মাৰাম, জানিয়া সবাকো পৰি কৰিবা প্ৰণাম।